যাদব উঠাব নমালি ত্রিজগতর পতি হে ও যাদব উঠাব নমালি ত্রিজগতর পতি হে ছাৰ বুলি কোৱা কিবা অসুখ বাহিৰত বাহা সময় হ'লে মাতি দিম ছাৰ শুনিছোঁ কোনোবা নতুন ডাক্তৰ আহিব বোলে শুনিছোঁ ময়ো শুনিছোঁ শুনি শুনি কাণ পকিল কথা এটা কম বেয়া পাব নেকি নাহে এইটো এৰিয়াত ময়ে ডাক্তৰ পিয়নজন ক'লৈ গ'ল এই কিবা বস্তু এটা আনিবলৈ বাহিৰলৈ পঠাইছোঁ পিছে তোমাক কেলেহে তোমাৰ কিবা অসুখ হৈছে বাহিৰত বহা সময় হ'লে মই তোমাক মাতি দিম নহয় কথা এটা কম বেয়া পাবা নেকি দৰকাৰ হ'লে মই তোমাক টেবলেট দিম টেবলেটে কাম নহ'লে কেপচুল দিম আৰু যদি কেপচুলে কাম নহয় তেতিয়া মই বেজী এটা পোষ্ট কৰি দিম কাম শেষ এতিয়া বাহিৰলৈ যাব মই আপোনাক নেদেখুৱাওঁ ডাক্তৰকহে দেখুৱাম নহ'ব নদী পাৰ হৈ কোন ডাক্তৰ এই ঘুকুট গাঁওখনলৈ আহিব হে আৰু আহিলেও ঘূৰি ঘূৰি গুচি যায় পূবলাংটি ভৱিষ্যতে আকৌ সেই লোকগীত শইকীয়াই ডাক্তৰ হৈ থাকোঁ বুজিছা ক'লে বেয়া পাবা আহিছে কোন হলধৰ কোন হলধৰ পিয়ন হলধৰ পিয়ন হলধৰ নহয় ডাক্তৰ পৰশ বৰুৱা আহিছে ছাৰ ক'ত এয়া আপোনাৰ সন্মুখত কি মই ডাক্তৰ পৰশ বৰুৱা